Hi, good morning everyone. How are you all? I hope you all are fit and fine and you are practicing spoken English every single day. So, আজি আমি শিকিম as far as or ব্যৱহাৰ as far as ক'ত কেতিয়া কি ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় আজি আমি শিকিম। So, আহক আমি আজিৰ ক্লাছ আৰম্ভ কৰোঁ। আজি আমি কি শিকিম? as far as or ব্যৱহাৰ as far as means কি যিমান দূৰলৈকে যিমান দূৰলৈকে as far as means কি যিমান দূৰলৈকে আমি যিমান দূৰলৈকে কেতিয়া ব্যৱহাৰ কৰোঁ যেতিয়া আমি এনেকুৱা ক'ব যাওঁ যিমান দূৰলৈকে মই জানো তেওঁ এজন ভাল ল'ৰা মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ছাত্ৰ মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল মানুহ তেতিয়া আমি as far as ব্যৱহাৰ কৰোঁ কেনেকুৱা প্ৰেক্টিচ কৰিলে ক্লিয়াৰ হ'ব কেনেকুৱা মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ল'ৰা কেনেকুৱা কম as far as means কি মই যিমান দূৰলৈকে জানো as far as I know he is a good boy as far as I know he is a good boy মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ল'ৰা as far as I know he is a good boy মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ল'ৰা মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল মানুহ কেনেকুৱা হ'ব as far as I know he is a good person কেনেকুৱা যিমান দূৰলৈকে means কি as far as মই জানো ইংৰাজী কি I know তেওঁ এজন ভাল মানুহ কেনেকুৱা ইংৰাজী কি he is a good person হৈ গ'ল আমাৰ সেন্টেন্স মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল মানুহ as far as I know he is a good person মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল মানুহ মই যিমান দূৰলৈকে জানো তেওঁ এজন স্মাৰ্ট ল'ৰা কেনেকুৱা কম as far as I know he is very smart মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ছাত্ৰ কেনেকুৱা কম as far as I know he is a good student কেনেকুৱা কম যিমান দূৰলৈকে ইংৰাজী কি as far as মই জানো ইংৰাজী কি I know as far as I know মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ছাত্ৰ কেনেকুৱা কম ভাল ছাত্ৰ ইংৰাজী কি তেওঁ এজন ভাল ছাত্ৰ ইংৰাজী কি he is a good student মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ছাত্ৰ as far as I know he is a good student মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ছাত্ৰ মই যিমান দূৰলৈকে জানো তেওঁ এজন ডান্সাৰ as far as I know he is a dancer মই যিমান দূৰলৈকে জানো তেওঁ এজন সিঙ্গাৰ as far as I know he is a singer আমি যেনেকুৱা ক'ব বিচাৰো ইজিলি আমি ক'ব পাৰো সো এতিয়া নেগেটিভত ক'ব গ'লে আমি কেনেকুৱা ক'ম মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ল'ৰা নহয় কেনেকুৱা ক'ম জাস্ট ইজ নট লগাই দিম as far as I know মই যিমান দূৰলৈকে জানো he is not a good boy তেওঁ এজন ভাল ল'ৰা নহয় মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল মানুহ নহয় কেনেকুৱা ক'ম as far as I know he is not a good person মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল মানুহ নহয় মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ছাত্ৰ নহয় কেনেকুৱা ক'ম as far as I know he is not a good student মই যিমান দূৰলৈকে জানো তেওঁ এজন ভাল ছাত্ৰ নহয় এনেকুৱা আমি ইজিলি ক'ব পাৰো সো এতিয়া আমি ফিউচাৰত কেনেকুৱা ক'ম মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ আহিব মই যিমান দূৰলৈকে জানো তেওঁ আজি স্কুলত নাযাব কেনেকুৱা ক'ম ইজিলি আমি as far as I know he will come here কেনেকুৱা মই যিমান দূৰলৈকে জানো ইংৰাজী কি as far as I know as far as যিমান দূৰলৈকে I know মই জানো তেওঁ ইয়ালৈ আহিব কেনেকুৱা ক'ম he will come here as far as I know he will come here মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ আহিব as far as I know he will come here মই যিমান দূৰলৈকে জানো তেওঁ খাব কেনেকুৱা ক'ম as far as I know he will
eat rice. As far as I know, he will eat rice. মই যিমান দূৰলৈকে জানো তেওঁ ভাত খাব. মই যিমান দূৰলৈকে জানো সি তোমাক হেল্প কৰিব কেনেকুৱা কম just as far as I know. As far as I know, মই জানো তাৰ পিছত যি ক'ব বিচাৰো ইজিলি ক'ব পাৰো he will eat, he will play, he will go, he will watch, he will clean. মই যিমান দূৰলৈকে জানো তেওঁ তোমাক হেল্প কৰিব. As far as I know, he will help you. মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ আহিব. As far as I know, he will come here. মই যিমানলৈকে জানো সি ক্ৰিকেট খেলিব. As far as I know, he will play cricket. এনেকৈ আমি ইজিলি ক'ব পাৰো. সো এতিয়া আমি নেগেটিভত কেনেকুৱা কম মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ নাহিব কেনেকুৱা কম just will not লগাই দিম. As far as I know, he will not come. As far as I know, he will not come here. As far as I know, he will not come here. মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ নাহিব. মই যিমান দূৰলৈকে জানো তেওঁ নাখাব কেনেকুৱা হ'ব just as far as I know মই যিমান দূৰলৈকে জানো he will not eat just আমি will not লগাই বাৰবাৰ b1 ব্যৱহাৰ কৰি ইজিলি ক'ব পাৰো as far as I know he will not eat মই যিমান দূৰলৈকে জানো তেওঁ নাখাব মই যিমান দূৰলৈকে জানো তেওঁ আজি স্কুলত নাযাব কেনেকুৱা কম as far as I know he will not go to school today মই যিমান দূৰলৈকে জানো তেওঁ তোমাক হেল্প নকৰিব কেনেকুৱা কম as far as I know he will not help you মই যিমান দূৰলৈকে জানো সি তোমাক কল নকৰিব as far as I know he will not call you মই যিমান দূৰলৈকে জানো তেওঁ ক্ৰিকেট নেখেলিব as far as I know he will not play cricket মই যিমান দূৰলৈকে জানো তেওঁ ক্ৰিকেট নেখেলিব এনেকৈ আমি ইজিলি ক'ব পাৰো এতিয়া আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত কেনেকুৱা কম মই যিমান দূৰলৈকে জানো তেওঁ আহি আছে মই যিমান দূৰলৈকে জানো তেওঁ পঢ়ি আছে মই যিমান দূৰলৈকে জানো তেওঁ খাই আছে কেনেকুৱা কম just as far as I know পিছৰ সেন্টেন্সটো আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত ৰাখি দিলে হল কেনেকুৱা মই যিমান দূৰলৈকে জানো ইংৰাজী কি as far as I know as far as I know as far as I know মই যিমান দূৰলৈকে জানো he is coming here he is coming here মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ আহি আছে as far as I know he is coming here মই যিমান দূৰলৈকে জানো তেওঁ পঢ়ি আছে কেনেকুৱা হ'ব just as far as I know মই যিমান দূৰলৈকে জানো তাৰ পিছত কি পঢ়ি আছে ইংৰাজী কি he is reading মই যিমান দূৰলৈকে জানো তেওঁ খাই আছে as far as I know মই যিমান দূৰলৈকে জানো তেওঁ খাই আছে ইংৰাজী কি he is eating মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ আহি আছে মই যিমান দূৰলৈকে জানো তেওঁ ক্ৰিকেট খেলি আছে কেনেকুৱা কম যিমান দূৰলৈকে কি as far as মই জানো ইংৰাজী কি I know কি ক্ৰিকেট খেলি আছে ইংৰাজী কি he is playing cricket মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ আহিব কেনেকুৱা আহি আছে কেনেকুৱা কম as far as coming here মই যিমান দূৰলৈকে জানো তেওঁ ইয়ালৈ আহি আছে মই যিমান দূৰলৈকে জানো তেওঁ খাই আছে কেনেকুৱা কম মই যিমান দূৰলৈকে কি যিমান দূৰলৈকে ইংৰাজী কি as far as যিমান দূৰলৈকে মই জানো ইংৰাজী কি I know he খাই আছে ইংৰাজী কি he is eating rice মই যিমান দূৰলৈকে জানো তেওঁ ভাত খাই আছে as far as I know he is eating rice মই যিমান দূৰলৈকে জানো তেওঁ পঢ়ি আছে as far as I know মই জানো তাৰ পিছৰ সেন্টেন্সটো আমি খলনি কৰি যি ক'ব বিচাৰো ক'ব পাৰো he is eating rice he is dancing he is playing he is running he is watching he is going he is doing মই যিমান দূৰলৈকে জানো তেওঁ এটো কৰি আছে as far as I know he is doing it মই যিমান দূৰলৈকে জানো তেওঁ এটো কৰিব he will do it as far as I know কি পঢ়িব he will read এনেকৈ আমি ইজিলি ক'ব পাৰো সো মই আপোনালোকক কেইটামান প্ৰেক্টিস কৰাইছো সো
এতিয়া আপুনি প্ৰেক্টিছ কৰিব লাগিব যদি আপুনি জাষ্ট ভিডিঅ' চাই ইংৰাজী প্ৰেক্টিছ নকৰে তেনেহ'লে আপুনি ইংৰাজী ক'ব নোৱাৰিব so dear brothers and sisters please try to practice as much as you can and dear brothers and sisters I am requesting every single person please try to share it on your Facebook so that you are getting benefited and your friends colleagues and all the people can be benefited as well thank you take care of yourself take care of your parents bye bye have a good day see you tomorrow assalamu alaikum